নহৰুৰ চৰাইত আমি বৰ্তমান সমগ্ৰ ৰাজ্যতে ব্যাপক ৰাইজক হাৰাশাস্তি কৰিছে কিন্তু এই মুহূৰ্তত আমি আন এটা দৃশ্যাংশ দেখুৱাইছোঁ নগাঁৱত বৰ্তমান চোৰাংভাৱে চীনৰ পৰা সৰবৰাহ হোৱা চোৰাং নহৰুৱে বৰ্তমান নগাঁৱৰ বজাৰ ভৰি পৰিছে আমি দেখুৱাইছোঁ এইটো হৈছে চীনৰ চাওক ইয়াত চীনা ভাষাত লিখি থোৱা ইয়াত লুকুৱাই থোৱা আছিলে আমি উদ্ধাৰ কৰিছোঁ ইয়াত গুড ফাৰ্মাৰ নামৰ এটা চীনৰ এটা কোম্পানীয়ে ইয়ালৈ চোৰাংভাৱে নহৰু সৰবৰাহ কৰিছে আৰু এয়া চাওক চীনা ভাষাত লিখা আছে চীনা ভাষাত লিখা আছে এইসমূহ নহৰু থলুৱা নহৰুৰ দৰে চাৰিশ টকা চাৰে তিনিশ টকা দৰত বিক্ৰী কৰা হৈছে নহৰুৰ দাম বৰ্তমান চাৰিশ টকা চাৰে তিনিশ টকা থলুৱা নহৰুৰ দাম কিন্তু চীনা নহৰুৰ দাম বৰ্তমান এশ টকা ডেৰশ টকা আৰু এয়া নহৰু বজাৰ এয়া চাওক চীনা নহৰু এনেকুৱা হয় দেখিবলৈ কোনো পাৰ্থক্য নাইকিয়া গতিকে সাধাৰণ ৰাইজে গম নাপায় যে এয়া চীনৰ নহৰু নে অসমৰ স্থানীয় নহৰু বা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা অহা নহৰু কিন্তু আমি দেখুৱাইছোঁ এয়া চাওক বিভিন্ন দোকানত আমি যেতিয়া গৈছিলোঁ তেতিয়া সেই লেভেলবিলাক ফালি পেলোৱা হৈছে কাগজবিলাক কাৰণ যিহেতু সাংবাদিক অহাৰ লগে লগে পৰা ফালি পেলোৱা হৈছে কিন্তু বৰ্তমান আমি এটা কথা কৈছোঁ যে ইয়াত আমি ইয়াত আহি পেলাই আমি এই দোকানখন উদ্ধাৰ কৰিছোঁ বিভিন্ন ঠাইত আছে এতিয়া নগাঁৱত বৰ্তমান চীনা নহৰু সৰবৰাহ কৰা হৈছে নগাঁৱত বিভিন্ন প্ৰান্তত বৰ্তমান চীনা নহৰুৱে ভৰি পৰিছে প্ৰায় তিনিশ পঞ্চাছ টকা চাৰিশ টকা দামত বিক্ৰী কৰা হৈছে আৰু থলুৱা নহৰু ডাঙৰ বিক্ৰী কৰা হৈছে মই দেখুৱাইছো আন এখন দোকানত ঢাকি থোৱা হৈছিলে এয়া ইয়াত ট্ৰিপাল দি ঢাকি থোৱা হৈছিলে আমি যেতিয়া আহি পেলাই উদ্ধাৰ কৰিছোঁ এইদৰে চাওক এইবোৰ লৈছে এইবোৰ হৈছে চীনা নহৰু ইয়াৰ যিটো লেভেল আছিলে এইটো ফালি পেলোৱা হৈছে সাংবাদিক হোৱাৰ লগে লগে লেভেল ফালি পেলোৱা হৈছে ইয়াত এয়া হৈছে চীনা নহৰু এইদৰে দোকান দেখিবলৈ পোৱা গৈছে কাৰ একো দোকানখন কাৰণ চীনা নহৰু আপুনি দোকানীখন নহয় এনেই মোৰ আপুনি নহৰু বিক্ৰী কৰিছে নাই কিমান দাম আহিলে নগাঁৱলৈ নহৰু সৰবৰাহ কৰা এইসকল ব্যৱসায়ীক গ্ৰেপ্তাৰ কৰা এইসকল ব্যৱসায়ীক এই আমি যি থলুৱা ইয়াৰ ব্যৱসায় কথা নকওঁ যিসকলক দিছে কিন্তু যোনে ইয়াত যোগান ধৰিছে কোনে যোগান ধৰিছে তেওঁলোকে গৃহত এক জালিয়াতি কৰিছে চোৰাংভাৱে ইয়ালৈ নহৰু সৰবৰাহ কৰা হৈছে জি এছ টি ফাঁকি দিয়া হৈছে কৰ ফাঁকি দিয়া হৈছে তাৰোপৰি চীনৰ নহৰু এনেই সন্দেহ আছে আৰু আমি দেখুৱাইছো বৰ্তমান নগাঁৱৰ যি পাইকাৰী বজাৰত দেখিবলৈ পোৱা গৈছে যে বিভিন্ন স্থানত লুকুৱাই থোৱা অৱস্থাত চীনা নহৰু উদ্ধাৰ কৰা হৈছে আৰু এই ক্ষেত্ৰত যোগান বিভাগে বৰ্তমান নিৰ্ধিদ্ধতা গ্ৰহণ কৰা বিষয়টোৱে ৰহস্যৰ সৃষ্টি কৰিছে নহৰুৰ চোৰাটামে বৰ্তমান সমগ্ৰ ৰাজ্যতে ব্যাপক ৰাইজক হাৰাশাস্তি কৰিছে কিন্তু এই মুহূৰ্তত আমি আন এটা দৃশ্যাংশ দেখুৱাইছোঁ নগাঁৱত বৰ্তমান চোৰাংভাৱে চীনৰ পৰা সৰবৰাহ হোৱা চোৰাং নহৰুৱে বৰ্তমান নগাঁৱৰ বজাৰ ভৰি পৰিছে আমি দেখুৱাইছোঁ এইটো হৈছে চীনৰ চাওক ইয়াত চীনা ভাষাত লিখি থোৱা ইয়াত লুকুৱাই থোৱা আছিলে আমি উদ্ধাৰ কৰিছোঁ ইয়াত গুড ফাৰ্মাৰ নামৰ এটা চীনৰ এটা কোম্পানীয়ে ইয়ালৈ চোৰাংভাৱে নহৰু সৰবৰাহ কৰিছে আৰু এয়া চাওক চীনা ভাষাত লিখা আছে চীনা ভাষাত লিখা আছে এইসমূহ নহৰু থলুৱা নহৰুৰ দৰে চাৰিশ টকা চাৰে তিনিশ টকা দৰত বিক্ৰী কৰা হৈছে নহৰুৰ দাম বৰ্তমান চাৰিশ টকা চাৰে তিনিশ টকা থলুৱা নহৰুৰ দাম কিন্তু চীনা নহৰুৰ দাম বৰ্তমান এশ টকা ডেৰশ টকা আৰু এয়া নহৰু বজাৰ এয়া চাওক চীনা নহৰু এনেকুৱা হয় দেখিবলৈ কোনো পাৰ্থক্য নাইকিয়া গতিকে সাধাৰণ ৰাইজে গম নাপায় যে এয়া চীনৰ নহৰু নে অসমৰ স্থানীয় নহৰু বা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা অহা নহৰু কিন্তু আমি দেখুৱাইছোঁ এয়া চাওক বিভিন্ন দোকানত আমি যেতিয়া গৈছিলোঁ তেতিয়া সেই লেভেলবিলাক ফালি পেলোৱা হৈছে কাগজবিলাক কাৰণ যিহেতু সাংবাদিক অহাৰ লগে লগে ফালি পেলোৱা হৈছে কিন্তু বৰ্তমান আমি এটা কথা কৈছোঁ যে ইয়াত আমি ইয়াত আহি পেলাই আমি এই দোকানখন উদ্ধাৰ কৰিছোঁ বিভিন্ন ঠাইত আছে এতিয়া নগাঁৱত বৰ্তমান চীনা নহৰু সৰবৰাহ কৰা হৈছে নগাঁৱৰ বিভিন্ন প্ৰান্তত বৰ্তমান চীনা নহৰুৱে ভৰি পৰিছে প্ৰায় তিনিশ পঞ্চাছ টকা চাৰিশ টকা দামত বিক্ৰী কৰা হৈছে আৰু থলুৱা নহৰু দামত বিক্ৰী কৰা হৈছে মই দেখুৱাইছোঁ আন এখন দোকানত ঢাকি থোৱা হৈছিলে এয়া এয়া ত্ৰিপাল দি ঢাকি থোৱা হৈছিলে আমি যেতিয়া উদ্ধাৰ কৰিছো এইদৰে চাওক এইবোৰ লৈছে এইবোৰ হৈছে চীনা নহৰু ইয়াৰ যিটো লেভেল আছিলে এইটো ফালি পেলোৱা হৈছে সাংবাদিক হোৱাৰ লগে লগে লেভেল ফালি পেলোৱা হৈছে ইয়াত এয়া হৈছে চীনা নহৰু এইদৰে দেখিবলৈ পোৱা গৈছে কাৰ একো দোকানখন কাৰ দোকানী নাই ইয়াত চিনা নহৰু আপুনি দোকানী হয় নহয় এনেই মোৰ আপুনি নহৰু বিক্ৰী কৰিছে নাই নাই কিমান নহয় এইবিলাক যোগান বিভাগৰ নহৰু সৰবৰাহ কৰা নগাঁৱলৈ নহৰু সৰবৰাহ কৰা এইসকল ব্যৱসায়ীক গ্ৰেপ্তাৰ কৰা এইসকল ব্যৱসায়ীক এই আমি যি থলুৱা এই ইয়াৰ ব্যৱসায়ীৰ কথা নকওঁ যিসকলক দিছে কিন্তু যোনে ইয়াত যোগান ধৰিছে কোনে যোগান ধৰিছে তেওঁলোকে গৃহত এক জালিয়াতি কৰিছে চোৰাংভাৱে ইয়ালৈ নহৰু সৰবৰাহ কৰা হৈছে জি এছ টি ফাঁকি দিয়া হৈছে কৰ ফাঁকি দিয়া হৈছে তাৰোপৰি চীনৰ নহৰু চীনৰ সামগ্ৰীৰ ওপৰত এনেই সন্দেহ আছে চীনত বৰ্তমান ভয়াৱহ ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটিছে সেই সময়ছোৱাত চীনৰ পৰা ইয়ালৈ সামগ্ৰী সৰবৰাহ হৈ থকাটো ভয়ংকৰ কথা আৰু আমি দেখুৱাই আছো বৰ্তমান নগাঁৱৰ যি পাইকাৰী বজাৰত বৰ্তমান দেখিবলৈ পোৱা গৈছে যে বিভিন্ন স্থানত লুকুৱাই থোৱা অৱস্থাত চীনা নহৰু উদ্ধাৰ কৰা হৈছে আৰু এই ক্ষেত্ৰত যোগান বিভাগে বৰ্তমান নিৰ্ধিদ্ধতা গ্ৰহণ কৰা বিষয়টোৱে ৰহস্যৰ সৃষ্টি কৰিছে